Good night, hon. मम्मी तीन सर दे मैं यू ऊनश बा ठी बाषट सन मान कथा कैसो मैं कारण मैं एल पी स्कूल पढ़ी आम इतिले मैं आम जा फुरे जा प्राय देवबारे बंध दिन स्कूल बंध थे प्राय जाहुत जाहु संक्रांति ये जाऊँ और सही समय मैं जथेष्टि मैं तक मैं मानुर भीड़ो है बहुत दूर दूरणिर बास लई ताले मानु आहिसिले आगर जीप गाड़ी बिलाक आसे जीप गाड़ी बिलाकत देखु मानु बिलाक बर उलमी उलमी आहे तार पिछते ताते माने चाउल दाइल इत्यादि करी आरो माने मासे मंगे तात माने भोज बनाय खाय फूर्ति करे ठीक तलले माने एजन साधु बाबा एजन आसिले मारवेरी आसिले मानुजन ते साधु बाबा ते अकले थाके आमि तलले जाउ तिदिया आमाक आरो माने तेक आरो नमस्कार करी हावा तो जनाउ তেও মানে আমাক মানে ঠিক মিছিরি নিছিনা টুকুরা আমাক প্রসাদ দিয়ে এটু তেও নিজে তৈরি করে তাত পশুটো আর খাবলে খুব মানে ভালো লাগে যত মানে পানিটো পড়ি থাকে না হয় পানিটো উপর বা মানে হট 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 মানে একটা শব্দ একটা হয় থাকে আর সেই শব্দটোর পর পানিটো আকো ডাঙর ডাঙর তলত হিল আছে হিলর ফাঁকে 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 পানিটো মানে ঠিক নদী যেন বই যায় তেনেকে বই যায় আমি এই পাথরবিলাকত গৈ পিনি বহু বহি পিনি মানে মুখ হাত ধুঁ ভৰিটো ধুও কিন্তু সেই য'ত ওপৰত পানীটো পৰে মানে পুখুৰীৰ নিচিনা জেগাটো আছে তাত মানে যাবলৈ ভয় লাগে আৰু খুব পানীটো খুব চেঁচা মানে খুব ঠাণ্ডা এনেকৈ কৰি মেলি আমি দিনটো কটাই মেলি এইবিলাক মানুহ দুনু চাই মেলি আমি গুচি আহোঁ স্কুলৰ ফালৰ পৰাও সৰু থাকোঁতে কিবা ধৰি লওক খেল ধেমালি থাকিলে বোলে আজি বোলা হেৰি কি কয় পিকনিক খোৱা হ'ব তাতে হ্ৰদ হ্ৰদতে এই তেনেকুৱা হিচাপতো মানে শিক্ষকসকলৰ লগত আমি আমাক ছাৰে লৈ যায় তাত নি পিনি মানে কমলা চমলা এনেকুৱা ধৰি লওক বুট চুট এইবিলাককে লৈ যায় আৰু তেতিয়া দিনত সেইবিলাককে খাওঁ আৰু তাত মানে খুব তৃপ্তিৰে আৰু মানে ভাল লাগে আৰু মানে কিন্তু এতিয়া ইংৰাজৰ পৰা বাগানখন যেতিয়া বিক্ৰী হয় তেতিয়াও মানে সেই পিকনিক খাবলৈ মানে বহুত দূৰ দূৰণিৰ পৰা বাছ লৈ মানে মানে গাড়ী লৈ পিনি মানুহবিলাক সোমাইছিলে সোমাওঁতে কি হয় কি আজিকালি ধৰি লওক আপোনাৰ এই মাছবিলাক কিছুমান অলপ উদণ্ড কিছুমান ল'ৰা আহেতো এই অলপমান ধৰি লওক কিবা চাহগছ তাহগছ এনেকুৱা অলপমান লোকচান কৰাত যেতিয়া মানে ক্ৰচিং কৰিবলগীয়া হয় নহয় তেতিয়া ধৰি লওক চাহগছ তাহগছ অলপ লাগি যায় অলপ নষ্ট হয় সেই তেতিয়াবা কি কৰিলে মানে ৰাস্তাটো বন্ধ কৰি দিলে বন্ধ কৰি দিয়াৰ পৰা সেই মানুহৰ সেই যাতায়তটো লাহে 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 নাইকিয়া হৈ গ'ল সাধু বাবা আছিলে তেওঁ তাত এটা ডাঙৰ এটা মানে তেওঁৰ তাৎপৰ্য আছিলে কি মানুহজন মানে সকলোৱে তাত আছিলে মানুহজনক মানে চবেই ইমানেই শ্ৰদ্ধা কৰিছিলে আৰু তাত সেৱা সৎকাৰ কৰিছিলে তাত ত্ৰিশূল এডাল পোতা আছিলে তাতে শিৱৰ লিংগ তাত স্থাপিত কৰা আছিলে সেই তাতে মানে ফুল চুল মানে আমি গ'লে যেতিয়াই দেখোঁ তেওঁতো পূজা কৰেই সাধু বাবাই আৰু আমিও গ'লে মানে ধৰি লওক সেই তাতে সেৱা এটা কৰোঁগৈ মানে গৈ পিনি এতিয়া সেই তেনেকুৱা এটা মানে জাগৃত এটা আপোনাৰ এই যাতায়াতৰ কমিউনিকেশ্যনৰ মানে অহা যোৱা বন্ধ হোৱাৰ কাৰণে এই বস্তুটো মানে নাইকিয়া হৈ মই ভাবোঁ বাগানৰ কথাটো যে ওলাইছে ৰাস্তা কথাটো এতিয়াতো আমাৰ আজিকালি ধৰি লওক চৰকাৰৰ ফালৰ পৰা নতুন নতুন আঁচনি হৈছে বহুত টকা পইচা সুবিধা দিছে ৰাস্তা পদূলি বনাইছে তো অলৰেডি ইয়াত পুৰণা এটা এক্সিষ্টিং ৰাস্তা এটা আছেই অপাৰ নামচাইলৈকে আৰু তাত এখন অলৰেডি মানে আপোনাৰ হৈ গৈছে এখন ব্ৰিজ এখনো হৈ গৈছে সৰু নদীৰ ওপৰত সেই ব্ৰিজখনেদি বাগানৰ ফেঞ্চিঙৰ কিনাৰে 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 যদি খুব বেছি হয় যদি আপোনাৰ এক কিলোমিটাৰ নহ'বই কমেই হ'ব নেকি মানে ৰাস্তাটো যদি বনাই দিয়ে অলপ অলপীয়াকৈ আছেই ৰাস্তাটো অলপ খালী মেৰামতি কৰিব লাগে সেই ৰাস্তাটো যদি কৰি দিয়ে নহয় যাতায়াতৰ আকৌ এটা মানে এটা সুত বাঢ়িব বুলি ভাবোঁ আৰু যিসকল ধৰি লওক টুৰিষ্টসকল বা যিসকলে চাবলৈ দৰ্শকসকল বাহিৰৰ পৰা যিসকল আহিছে তেওঁলোকৰ এটা সুবিধা হয় আমাৰ জেগাডোখৰো এটা উন্নতি হয়
আৰু সেই তাত যিটো শিৱলিংগৰ যিটো প্ৰতিষ্ঠিত যিটো ধৰি লওক শিৱ মন্দিৰ হিচাপে ধৰি লওক স্থাপিত কৰা আছিলে যি অতি মানে পুৰণা এটা এই বস্তুটো আকৌ নতুনকৈ হ'ব বুলি মই মানে আশা কৰিছোঁ। যদি ইয়াত যদি সব ৰাইজে যদি সহযোগ কৰে আৰু আপোনালোকৰ মিডিয়া ফালৰ পৰা যদি যদি এইটো অলপমান চাৰিওফালে যদি প্ৰকাশ কৰি মেলি যদি ভাল কৰে সবৰে এটা পুণ্যৰ কাম হ'ব বুলি মই ভাবোঁ। গম পাই পিনি আহিছোঁ চাবলৈ মায়ে বাচ্চা সবেই ল'ৰাকেইটালৈ আৰু আমাৰ ভাই ভনীকেইটাও আহিছে। মই মজা বাগান কিমান দূৰ ইয়াৰ পৰা এইটো মিটাৰ কথা মই ক'বলৈ নোৱাৰোঁ। চিজাৰ দিনাখনেই গম পালোঁ, পূজা কৰিলোঁ দূৰৰ। আমি মজা বাগান সব একেটা গাঁৱৰে মানুহ। 15 কিলোতকৈ বেছি হ'ব, অহা নাই এইবাৰ প্ৰথম। দুইটো আছে বুলি গম পালোঁ মানে আমাৰ ঘৰ মানুহকেইটা ইয়াতে থকা আছিলে, এতিয়া এইফালে থাকোঁ আমি। ইহঁতি কৈছিলে ইয়াতে আগত আছিলে, নাগালেণ্ডত মন ডিষ্ট্ৰিক্টৰ নাগিনিমা চাৰ্কুলৰ নামচাই সৰস্বতীত এই সুন্দৰ এটি জলপ্ৰপাত প্ৰায় 40 মিটাৰ ওপৰৰ পৰা ইয়াৰ পানীটো পৰি আছে। কণা শিৱ মন্দিৰৰ ওচৰত আমি বৰ্তমান উপস্থিত হৈছোঁহি। উপাসনা কৰা এটুকুৰা ঠাই, তাত দেখিবলৈ পাইছে বিভিন্ন ভক্তসকলে ইয়াতে তেওঁলোকে চাকি জ্বলাই গৈছে, ভক্তসকলে ইয়াতে ধ্যান কৰিছিলে। এই মন্দিৰটো আকৌ আৱিষ্কাৰ হৈছে আৰু দেখিবলৈ গৈছে বিভিন্ন ঠাইৰ পৰা ইয়াত ভক্তৰ আগমন ঘটিছে। এই মন্দিৰটো কোনে স্থাপন কৰিছিল এই বিষয়ে গম পোৱা যাব আমাৰ পুৰাতত্ববিদসকলৰ লগত আলোচনা কৰি। কেমেৰা পাৰ্চন বিকাশ বৰুৱা, অনুপ আৰন্ধৰা, DY365।